Hello everyone, আশা কৰো তোমালোক ভালে আছা। আজি আমি চেপ্টাৰ নাম্বাৰ 3 দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ চেপ্টাৰটোৰ পৰৱৰ্তী প্ৰশ্নখিনি ডিসকাস কৰিব লৈছো। মাত্ৰ 3টা প্ৰশ্ন আছে, তো সেই 3টা আমি ডিসকাস কৰিম আজি। তো কোৱেশ্চন নম্বৰ 8 টো কি ক'লে চোৱা, p ৰ কি মানৰ বাবে তলৰ ৰৈখিক সমীকৰণৰ জোৰটোৰ এটা অদ্বিতীয় সমাধান থাকিব। এতিয়া আমাক কোৱেশ্চনটোত কৈছে যে p ৰ কি মানৰ বাবে কি থাকিব, এটা অদ্বিতীয় সমাধান থাকিব। যদি অদ্বিতীয় সমাধান থাকে তেতিয়া হলে আমি জানো কি কন্ডিশন আছিলে, অদ্বিতীয় সমাধান যদি থাকে আমি লিখিব পাৰিম অদ্বিতীয় সমাধানৰ কাৰণে কন্ডিশন কি আছিলে, a1/a2 is not equal to b1/b2 হয়। তো এই a1 আৰু a2 অনুপাত আৰু b1 আৰু b2 অনুপাত কি হ'ব নোৱাৰিব, সমান হ'ব নোৱাৰিব। তো আমাৰ ইকুৱেশন দুটা দিয়া আছে চোৱা, কি দিছে 4x + py + 8 = 0 আৰু 2x + 2y + 2 = 0। তেতিয়া হলে আমি ইকুৱেশন কেটা লিখিও যে 4x + py + 8 = 0। কোৱেশ্চন নম্বৰ 8 আৰু এটা দিছে 2x + 2y + 2 = 0। এটা যদি আমি ফাৰ্স্ট ইকুৱেশনটোৰ পৰা চাওঁ, ফাৰ্স্ট ইকুৱেশনটোত a1 আৰু b1 আৰু c1 যদি আমি চাওঁ 1 সমীকৰণৰ পৰা কি পাওঁ, a1 = 4, b1 = p and c1 = কিমান 8। আৰু যদি 2 নম্বৰ সমীকৰণৰ পৰা কি পাওঁ, a2 = 2, b2 = 2 আৰু c2 = 2। ওকে, যেতিয়া অদ্বিতীয় সমাধান থাকিব আমি কি পাইছিলো কন্ডিশন, a1/a2 is not equal to b1/b2। এতিয়া আমি এই অনুপাতটোত a1 আৰু a2 ৰ মান বহুৱাই দিম। সোৱা 4/2 is not equal to b1/b2 মানে p/2। এতিয়া কি 2 2 to the 4 আৰু ইফালে 2 is not equal to p/2। তো 2 ইফালে যদি আহে 4, তেতিয়া হলে আমি কি পাম, p is not equal to 4। যেতিয়া p 4 ৰ সমান নহব তেতিয়া আমি কি পাম, এই দুটা সমীকৰণৰ অদ্বিতীয় সমাধান পাম। তো অদ্বিতীয় সমাধান that means এটা সমাধান থাকিব। এলা অপচন কোনটো হ'ব চোৱা, অপচনত আমাৰ কি আছে, অপচনত আছে যেতিয়া p = 4। যদি p = 4 হয় তেতিয়া আমি নাপাম। যেতিয়া p is not equal to 4 এইটোহে আমাৰ শুদ্ধ। আৰু অপচন চিট কি দিয়া আছে, p = -4 হ'বনে নহব। ওকে, যেতিয়া p is not equal to -4 হ'বনে নহব, তেতিয়ালে অপচনটো কোনটো হ'ব, অপচন বি ইজ কাৰেক্ট। এতিয়া আমি ক'ব পাৰিম যে বি অপচনটো কি আছে, যেতিয়া p is not equal to 4 হ'ব। ওকে, একদম ইজি। তোমালোকে মই যিটো টেবুল কৈছো সেইটো মনত ৰাখিবা, 110% গ্যাৰান্টি দিছো তোমালোকৰ MCQ টো হেল্প হ'ব, প্লাস যেতিয়া তোমালোকে সলিউশন কৰিবা এইটো চেপ্টাৰ 3.1 এক্সাৰসাইজৰ এইখিনিও ইজি হ'ব। 3 মাৰ্কস এটা তোমালোকে ধৰি থব পাৰা টেবুলখনৰ পৰা। নেক্সট কোৱেশ্চন নম্বৰ 9 টোত কি ক'লে চোৱা, 9 টোত কৈছে তলৰ কোন কেইজোৰ সমীকৰণৰ অসীম সংখ্যক সমাধান থাকে। দেখিছে, অসীম সংখ্যক সমাধান। যদি অসীম সংখ্যক সমাধান থাকিবলগীয়া হয় আমি কন্ডিশন কি, যে a1/a2 = b1/b2 = c1/c2। যদি এই কন্ডিশনটো কি হয়, স্যাটিসফাই হয়, তেতিয়া হলে আমি ক'ব পাৰিম যে ইকুৱেশন দুটা কি হয়, অসীম সংখ্যক সমাধান থাকিব। এতিয়া আমি ইকুৱেশন কেটা আমি চাব লাগিব। কোৱেশ্চন নম্বৰ 9 a, ফাৰ্স্ট ইকুৱেশনটো অপচনটো কি আছে, 2x + 3y = 6 আৰু 4x + 6y - 12 = 0। এতিয়া মই যেনেকৈ কৈছিলো ৰাইট সাইডে তোমালোকে সদায় অলৱেজ কি ৰাখিবা, 0 ৰাখিব ট্ৰাই কৰিবা, নহলে সাইনটো কি হৈ যাব, খেলিমেলি হৈ যাব। 4x + 6y - 12 = 0। ইয়াত a1 কিমান হ'ব, a1 is 2, b1 is 3 and c1 is -6 and a2 4, b2 6 and c2 -12। ওকে, এতিয়া আমি নেক্সট কাম কি হ'ব, নেক্সট কাম হ'ব আমি অনুপাত ল'ব লাগিব। কাৰণ অনুপাত a1 আৰু a2, b1 আৰু b2 and c1 and c2। তেতিয়া হলে
a1 by a2 a1 আমি কিমান পাইছো 2 আৰু a2 কিমান 4 2 2 1 মানে 1 by 2 next b1 by b2 কিমান পাম 3 by 6 মানে 2 1 1 by 2 then c1 by c2 তেতিয়া হলে আমি কিমান পাইছো minus 6 by minus 2 তো minus minus cancel 6 2 is 12 মানে 1 by 2 এটা কি পালো আমি a1 by a2 equal to b1 by b2 equal to c1 by c2 তেতিয়া হলে ফার্স্ট অপশনটো কি হ'ব অসীম সংখ্যক সমাধান থাকিব ওকে তো এটো পাই গলো মানে আমি আনসার পাই গলো আৰু বাকি কেটা কৰাৰ কোনো ৰিজন নাই তেতিয়াহলে অপশন কোনটো হ'ব এ অপশন ইজ কারেক্ট তো পৰৱৰ্তী প্ৰশ্নটোলৈ আহো পৰৱৰ্তী প্ৰশ্নটোত কি আছে চোৱা কৈছে কোৱেশ্চন নম্বৰ 10 এই প্ৰশ্নটোত উক্তি এ সংক্ৰান্ত এটা বাক্যৰ পিছত যুক্তি আৰ সংক্ৰান্ত আন এটা বাক্য দিয়া আছে উক্তি এ আৰু যুক্তি আৰ বিবেচনা কৰি তলৰ বিকল্পসমূহৰ পৰা শুদ্ধটো বাছি উলিওৱা এতিয়া চোৱা উক্তি এত কি আছে সমীকৰণ 2x - 3y = 0 ৰ অসীম সংখ্যক সমাধান আছে আৰু যুক্তি আৰত কি আছে দুটা চলকৰ এটা ৰৈখিক সমীকৰণে স্থানাংক সমতলত এডাল সৰলৰেখা বুজায় এতিয়া প্ৰশ্নটো কি ক'লে যে তুমি ফাৰ্স্ট উক্তিটো যোনটো যুক্তি দিয়া আছে তাৰ লগত মিলিছে নে নাই হেতু আমি চেক কৰিব লাগিব ওকে এতিয়া আমি উক্তি এ টো চাও কি কৈছে চোৱা সমীকৰণ 2x - 3y = 0 ৰ অসীম সংখ্যক সমাধান আছে এতিয়া আমি কোৱেশ্চন নম্বৰ 10 ইকুৱেশ্যনটো আমাক কি দিলে 2x - 3y = 0 এতিয়া আমি যে টেবুল বহাইছিলো চোৱা xy আমি চেক কৰি চাও ভেৰিফাই কৰিম তো আমি যদি x ৰ মান দিও 0 তেতিয়া হলে y কিমান হ'ব 0 যদি তুমি x ৰ মান সাপোজ কি বহুৱা 3 বহুৱাই দিয়া তেতিয়া হলে কিমান পাবা -2 ওকে সাপোজ তুমি 6 বহুৱাই দিয়া তেতিয়া হলে কিমান পাবা -6 12 ইফালে গল -2 4 ওকে মানে 8 2 প্লাস হ'ব তো এনেকৈ তুমি গৈ থাকিব পাৰা সাপোজ তুমি দিলা 7 দিলা 7 ৰ কাৰণে কিমান হ'ব মানে 2 * 7 - 3y = 0 তেতিয়ালে 3y - ইফালে -14 মাইনাস কেনসেল y = 14/3 14/3 তো এনেকৈ তোমালোকে কি কৰিবা গৈ থাকিব পাৰা ইয়াত তোমাৰ সীমা নাই বাহি গৈ থাকিব নিৰ্দিষ্ট এটা কোনো সমাধান নাথাকা তেতিয়া হলে আমাৰ কোনটো হ'ব উক্তি এ যোনটো দিয়া আছে সমীকৰণ 2x - 3y = 0 অসীম সংখ্যক সমাধান আছে দিস ইজ কারেক্ট স্টেটমেন্ট নেক্সট কি ক'লে চোৱা দুটা চলকৰ এটা ৰৈখিক সমীকৰণে স্থানাংক সমতলত এডাল সৰল ৰেখা মুছায় ডেফিনেটলি আমি যেতিয়া গ্ৰাফ আঁকিছিলো যদি তুমি এটো এনেকৈ পুট কৰা সাপোজ এনেকৈ পুট কৰি দিয়া 1 2 3 4 5 1 2 3 4 তো এনেকৈ যদি চোৱা এটো 0.32 1 2 3 2 এটো পইণ্ট 6 3 4 5 6 6 4 সাপোজ এনেকুৱা যদি এনেকৈ কানেক্ট কৰি দিয়া তেতিয়া হলে এনেকুৱা এডাল কি পাবা ৰেখা পাবা তো এটো কি হৈছে ষ্ট্ৰেট লাইন হৈছে নে সৰল ৰেখা হৈছে তো এই কাৰণে আমি কি ক'ব পাৰিম এটো যুক্তিটো শুদ্ধ ওকে সো এটো যদি আমি অসীম সংখ্যক পাইছো আৰু যদি আমি পইণ্ট কেটা কানেক্ট কৰিছো তেতিয়া কি পাইছো সৰল ৰেখা পাইছো তেতিয়া হলে আমি ক'ব পাৰিম নে উক্তি এ আৰু যুক্তি আৰ উভয়ে সত্য এটোটো হয় আৰু যুক্তি আৰ টো উক্তি এৰ শুদ্ধ ব্যাখ্যা সম্পূৰ্ণ শুদ্ধ কাৰণ আমি চালু যে পইণ্ট যি কেটা আমি চাইছিলো সেই পইণ্ট কেটা যেতিয়া আমি গ্ৰাফত পুট কৰিম তেতিয়া এডাল সৰল ৰেখা পাম সেই কাৰণে উক্তি এ আৰু যুক্তি আৰ দুইটা শুদ্ধ বুজি পালা এইখিনিলৈকে আছিলে তোমাৰ দুটা চলকৰ ৰৈখিক সমীকৰণৰ জোৰ একদম ইজি আমি কি শিকিলো কি গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন আমি গ্ৰাফৰ সহায়ত কেনেকৈ আমি কি কৰিম ইকুৱেশ্যন দুটা চাম তাৰ আগত কি শিকিলো আমি কনসিস্টেন্ট নে ইনকনসিস্টেন্ট সংগত নে অসংগত তাৰ আগত আমি কি শিকিলো যে দুটা যদি ইকুৱেশ্যন থাকে সেই দুটা সমান্তৰাল হয় নে কি কৰে একেলগ কটাকটি কৰিব নে কি হ'ব একেলগে থাকিব তো এইকেইটা আমি আজিলৈকে পঢ়িলো তো
তো আশা কৰোঁ তোমালোকে অতি কনসেপ্টখিনি বুজি পাইছা আৰু যিখিনি এক্সাৰসাইজ কৰিছোঁ সেইখিনি ধৰিব পাৰিছা আমি নেক্সট চেপ্টাৰত যোনটো এক্সাৰসাইজ 3.2 আছে তাত আমি ইকুৱেশ্যন দুটা ইকুৱেশ্যনৰ বিভিন্ন মেথড শিকিম যেনেকৈ অপনয়ন মেথড এটা আছে প্ৰতিস্থাপন পদ্ধতি আছে যেনে সাবস্টিটিউশন মেথড তো আমি x বা y কাৰোবাৰ এটা মান উলিয়াই বেলেগ ইকুৱেশ্যনত বহাই দিয়াৰ পিছত আমি x আৰু y মান পাম তাৰপিছত অপনয়ন পদ্ধতি মানে এলিমিনেশ্যন মেথডত কি কৰিম আমি কোনোবা এটা ভেৰিয়েবলক কি কৰি দিম আঁতৰাই দিম যেনেকৈ ৰিয়েলিটি শ্ব'বিলাকত কি হয় যে কাৰোবাক আঁতৰাই দিয়ে ঠিক তেনেকুৱা আমি কি কৰিম দুটা ভেৰিয়েবলৰ ভিতৰত এটা ভেৰিয়েবল আঁতৰাই দিম আৰু এটা ভেৰিয়েবলৰ মান পাম আৰু সেই মানটো আমি যোনটো ইকুৱেশ্যন আমি ফাৰ্ষ্ট লৈছোঁ সেই ইকুৱেশ্যনটোত পুট কৰি দিম আৰু x আৰু y বা যিকোনো দুটা ভেৰিয়েবলৰ মান আমি পাই যাম তো আজিলৈ ইমানখিনি আমি নেক্সট ক্লাছত বাকি পদ্ধতিকেইটা ডিছকাছ কৰিম ঠিক আছে থ্যাংক ইউ আশা কৰিছোঁ তোমালোকে আজিৰ ভিডিঅ'টো ভাল পালা ভিডিঅ'টোৰ পৰা যদি উপকৃত হৈছা তেন্তে ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা লগতে বেল আইকনটো দবাই থবা যাতে নেক্সট ভিডিঅ'বোৰ ৰেগুলাৰলি পাই থকা ধন্যবাদ